দিবালী সকলোকে স্বাগতম জানাইছো। আজিৰ পাঠত আমি নবম শ্ৰেণীৰ ৰেখা আৰু কোণ লাইনস এণ্ড এংগলছৰ এক্সাৰচাইজ 6.1 ৰ কোৱেশ্চন নম্বৰ 2 টো কৰিম। ঠিক আছে, এতিয়া কি আছে চোৱা। এক্স ৱাই আৰু এম এন ৰেখাই অ বিন্দুত কটাকটি কৰিছে। এক্স ৱাই আৰু এম এন ৰেখাই অ বিন্দুত কটাকটি কৰিছে। ঠিক আছে, পি অ ৱাই, পি অ ৱাই এইটো হৈছে 90 ডিগ্ৰী। হা, আৰু এ ইজ টু বি ইকুৱেল টু 2:3, তাৰমানে এইটো হৈছে এ আৰু এইটো হৈছে বি। এই কোণ দুটাৰ অনুপাত, দেই কোণ দুটাৰ মাপ নহয়, কোণ দুটাৰ অনুপাত হৈছে 2:3, তেন্তে চি নিৰ্ণয় কৰা। ঠিক আছে, এতিয়া যিকেইটা দিয়া আছে আমি লিখি ললোঁ, আৰু পি অ' ৱাই 90 ইকুৱেল টু আমি 1 ধৰি লৈছোঁ। তাৰপাছত হোৱা চোৱা, ধৰা হ'ল এ আৰু বিৰ সাধাৰণ উৎপাদক এক্স বুলি ধৰি লৈছোঁ। কাৰণ চাবা দেই, এ মাপটোতো কেতিয়াও 2 নহয় আৰু বি মাপটোতো কেতিয়াও 2 নহয়, চৰি 3 নহয়, তাৰমানে 2 ডিগ্ৰী আৰু 3 ডিগ্ৰী জানো কি হ'ব চোৱা। এ ইজ টু বি, এ ইজ টু বি মানে হৈছে আমাক কৈছে 2/3। তাৰ এই যে আমি সাধাৰণ উৎপাদক এক্স ধৰি লৈছোঁ, ধৰি লোৱা ই 10ও হ'ব পাৰে, হয়নে নহয়, ধৰি লোৱা নহ'বও পাৰে 20/30। তাৰমানে 20 আৰু 30 কটাকটি কৰিলে 2/3 নাপাম জানো, হয়নে নহয়। এই কোনকেইটাৰ মাপটো 2 আৰু 3 কেতিয়াও হ'ব নোৱাৰে, তাৰ লগত নিশ্চয় কিবা এটা পূৰণ হৈ আছে, সেইটোকে আমি আচলতে এক্স বুলি ধৰিছোঁ। হ'বনে, এতিয়া চোৱা, এতিয়া সাধাৰণ উৎপাদক আমি এক্স ধৰি লৈছোঁ, এতেকে এ ইকুৱেল টু আমি ধৰিম 2x আৰু বি ইকুৱেল টু ধৰিম 3x, আৰু এই দুইটাকে একেলগে আমি 2 বুলি ধৰি লৈছোঁ, দেই 2 হ'ব। এতিয়া চোৱা, আমাক চি নিৰ্ণয় কৰিবলৈ কৈছে নহয়, তাৰ আগতে আমি এ আৰু বি নিৰ্ণয় কৰি লওঁ, হ'ব। তেতিয়া এই চোৱা, এ যোগ বি যোগ 90, এই গোটেইটোক আমি কি পাম চোৱা। এতিয়া এংগল এ প্লাছ বি প্লাছ 90 ডিগ্ৰী ইকুৱেল টু 180, কিয়, ৰৈখিক যুৰীয়া কোণ। এই কথাখিনি লিখিবই লাগিব দেই, কিহৰ কাৰণে তোমালোকে 180 পালা, ৰৈখিক যুৰীয়া কোণ। তাৰপাছত আমি ইয়াত কি পালোঁ, এ মানে পাইছোঁ 2x, লিখি দিওঁ 2x প্লাছ 3x প্লাছ 90 ইকুৱেল টু 180 ডিগ্ৰী। ক'ৰ পৰা পালা, 1 আমি 90 পাইছোঁ 1ৰ পৰা, আৰু এ বিৰ মান পাইছোঁ 2ৰ পৰা, হয় নহয়, পৰা পাওঁ। তাৰপাছত 2x আৰু 3x এড কৰিলে, যোগ কৰিলে কিমান পাবা, 5x পাবানে, প্লাছ অ'কে 90টো আমি কি কৰিম, সমান চিনৰ সেইফালে লৈ যাওঁ, হ'বনে, 180 আছিলে মাইনাছ 90। এতিয়া 5টো ইয়াত পূৰণ হৈ আছে, সমান চিনৰ সিফালে গ'লে কি হ'ব, হৰণ হৈ যাব, আৰু আমি ইয়াত এক্সটো ৰাখি থৈছোঁ। 180 পৰা 90 গ'ল 90/5, অ'কে এতিয়া 5ৰে আমি 90 কটাকটি কৰিম, 5 এগুণ 5, ইয়াত থাকিলে 9 পৰা 5 গ'ল থাকিল 40 হ'ল, 8 গুণ 40 18 ডিগ্ৰী, তাৰমানে এক্সৰ মানটো আমি কিমান পালোঁ, এতেকে এক্সৰ মানটো পালোঁ 18 ডিগ্ৰী, হ'লনে। একেকে এৰ মানটো কিমান পাম, 2x বুলি কোৱা নাছিলে জানো, 2×18 ডিগ্ৰী ইকুৱেল টু আমি পালোঁ 36। তাৰপিছতে বিৰ মানটো কিমান বুলি কৈছিলে, 3x ইকুৱেল টু 3×18 ডিগ্ৰী ইকুৱেল টু 54 ডিগ্ৰী। তোমালোকে জানা চাগে ন, 2 × 36 = 3 × 18 = 54, তোমালোকে জানা, জানিব লাগিব। তাৰপাছত চোৱা, এতিয়া আমাক চি উলিয়াবলৈ কৈছে, আমি এ বিৰ মানটো উলিয়াই দিলোঁ, এ মানটো পাই গ'লোঁ আমি 36 আৰু বি মানটো পাই গ'লোঁ 54, এতিয়া আমাক লাগে চিৰ মান। ঠিক আছে, তেতিয়াহ'লে আমি এই এম এন ৰেখাৰ ওপৰত ল'ম, এই দুটা কোণৰ যোগফল ল'ম। ঠিক আছে, এতেকে এম এন, চৰি এম এন ৰেখাৰ ওপৰত বি প্লাছ চি ইকুৱেল টু কিমান পালোঁ আমি, 180 ডিগ্ৰী, কিহৰ কাৰণে, কিহৰ কাৰণে, ৰৈখিক যুৰীয়া কোণ, ৰৈখিক যুৰীয়া কোণ বাবে আমি 180 পালোঁ। এতিয়া ঠিক
ঠিক আছে এটা বি মানটো আমি 54 এটুক আমি 3 ধৰিছো হ'ব নে এটা বি আমি লিখি দিম 54 ডিগ্রি প্লাস সি ডিগ্রি টো লিখিব লাগিব দে কাৰণ এটো পুনৰ যোগ হয় হয় নে নহয় 180 ডিগ্রি কৰপা পালো 54 টো 3 পৰা 3 পৰা পাও তাৰ পাছত 54 টো কমন চিহ্নৰ হেফালে গুচি যাব C equal to 180 degree minus 54 degree. Ateke C equal to kiman pam. Khuinor pra tamane 10 har pa cycle thakil 6 yathekile 7 7 pa 5 gol thakil 2 1 126 degree. Answer tumalukok C mane uliya bole disile disile na C man nina kora kosile na ami answer tu pai golu. Aji pathoti mane poroborti pathot ta pisor onko gita koim. धन्यवाद।